বিশ্বাস কৰক, গোটেইখিনি কথা যেতিয়া কৈছিল ইমান বেছি বেয়া লাগিছিল, মানে মোৰ বহুত বেছি বেয়া লাগিছিল, বহুত বেয়া লাগিছিল মোৰ লগ পাই, তেখেতৰো বহুত বেয়া লাগিছিল, মোৰ বৰদেউতাহঁতকো লগ চিনি পায় আৰু লগ পাইছে আগতে। তাৰপিছত তেখেতেও মোৰ লগত ভালকৈ কথা পাতিলে, মোৰ দেউতাৰ বয়সৰ হয় সমবয়সীয়া। শাক ভাজি লগতে নেমু লৈছোঁ, মজা লাগি যায়, মানে ব্ৰইলাৰ মাংসটোৰ বেলেগ টেষ্ট, কিন্তু লোকেল চিকেনৰ যিটো টেষ্ট বহুত মজা টেষ্ট। হেল্ল' এভৰিৱান, মই মঞ্জুস্না আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আৰু আজি এতিয়া মই সাজি কাচি আছোঁ, দেখিছে অলপ ওলাই গৈছিলোঁ, কাম আছিলে অলপ, আহি পাইছোঁ এতিয়া। আহি পাই এতিয়া ভাবিলোঁ এটা ভিডিঅ' বনাওঁ বুলি ভাবিলোঁ। আজি মই নতুনকৈ কেইযোৰমান কাপোৰ কিনিছোঁ, ভাবিছোঁ আপোনালোকক দেখুৱাওঁ বুলি। লগতে আজি লোকেল চিকেন আনিছোঁ, লোকেল চিকেনৰ এটা ৰেচিপি আপোনালোকক মানে শ্বেয়াৰ কৰোঁ বুলি ভাবিছোঁ। আশা কৰোঁ আজি ভিডিঅ'টো চাই আপোনালোকে ভাল পাব, গতিকে বলক আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু এয়া লোকেল চিকেনখিনি ধুনীয়াকৈ মেৰিনেট কৰি লৈছোঁ। ইয়াতে মই দিছোঁ জালুক, দিছোঁ সৰহকৈ জালুক দিছোঁ, লগতে অলপমান দিছোঁ হালধি, অলপমান দিছোঁ ৰেড চিলি পাউডাৰ, লগতে নিমখ আৰু মিঠাতেল দি এইখিনি ভালদৰে মেৰিনেট কৰি লৈছোঁ। এতিয়া ইয়াতে তেল অলপ গৰম হ'বলৈ দিছিলোঁ, তেলখিনি গৰম হোৱাত পিঁয়াজ আৰু জলকীয়া ভাজি লৈছোঁ ইয়াতে। আৰু পিঁয়াজখিনি অলপ ভাজি হোৱাৰ পিছত এতিয়া মই ইয়াতে ডালচেনি অলপমান, ইলাচি আৰু লং দি দিছোঁ এটা। এতিয়া ইয়াতে একেলগে বিলাহী দি দিছোঁ এটা, এটা বিলাহী কাটি লৈ ইয়াতে দি দিছোঁ, আৰু লগতে এচিকুট হালধি গুড়ি দিম। হালধি চব মেৰিনেট কৰোঁতে দিছিলোৱে, গতিকে ইয়াতে বহুত নিদিওঁ, অলপমান হালধি দিম। মছলাবোৰ মেৰিনেট কৰোঁতে দিছিলোঁ যিহেতু, আৰু মছলা নিদিওঁ, এইখিনি এতিয়া ভালদৰে অলপ ভাজি ল'ম। আৰু এচিকুট নিমখো দি দিছোঁ, নিমখটো এতিয়া এনেকৈ দি দিলে বিলাহীটো সোনকালে গলি যায়, আৰু অলপমান ভাজি থাকিব আৰু, গমটো পাবই, অলপমান বিলাহীখিনি গলি যোৱালে ভাজি থাকিব তেনেকৈ। লোকেল চিকেন ইয়াতে 700 গ্ৰাম আছে, এইখিনি মই অলপ আগতে মেৰিনেট কৰি থৈছিলোঁ, এতিয়া এইখিনি ইয়াতে দি দিম, আৰু এইখিনি এতিয়া ইয়াতে দি দিম। এইখিনি ভালদৰে দি দি এইখিনি আৰু ভালদৰে অলপমান ভাজি থাকিব লাগিব। আৰু ইয়াতে যিহেতু মেৰিনেট কৰোঁতে গোটেইখিনি মছলা খুব বেছি দিয়াই নাই, মই অলপমান জিৰা জালুক, যিখিনি পিচি লোৱা জিৰা জালুক দিছিলোঁ, আৰু লগতে ৰেড চিলি পাউডাৰ আৰু হালধি আৰু জালুক দিছিলোঁ, জালুকটো পিচি লোৱা হয়, পাউডাৰ নহয়। আৰু এইখিনি এনেকৈ অলপ সময় ভাজি থাকিব লাগিব। নিমখটো যিহেতু মেৰিনেট কৰাৰ টাইমত দিছিলোৱে, এতিয়া আৰু অলপমান দিম, সোৱাদ অনুসৰি যিখিনি আপোনালোকক লাগে তেনেকৈ নিমখ অলপ দি ল'ব। এতিয়া আৰু এইখিনি নিমখ দিম, অলপ আগতে নিমখ দিছোঁ, বিলাহীটো নিমখ দিছোঁ, গতিকে সেই আন্দাজমতে এতিয়া আৰু নিমখ দিলোঁ। আৰু আদা নহৰু মই মেৰিনেট কৰোঁতে আদা নহৰু দি দিছিলোঁ, সেইকাৰণে এক্সট্ৰাকৈ আৰু আদা নহৰু দিয়া নাই। তো এনেদৰে এতিয়া অলপ সময় ভাজি থাকিব লাগিব। এই খুব ধুনীয়াকৈ ভাজি লৈছোঁ, আৰু এতিয়া ইয়াতে দিম, এইখিনি 5-6 মিনিটমান সময় মই ভাজি লৈছোঁ এনেদৰে। এতিয়া ইয়াতে দিম স্পেচিয়েল বস্তুটো, স্পেচিয়েল বস্তু মানে শাক দিম মই, পালেং শাক আৰু লাই শাক। এনেকৈ আপোনালোকে খাই নে নাই নাজানো, কিন্তু মই খুব ভাল পাওঁ শাকৰ লগত মাংস খাই। লাই শাকৰ লগত মাটন বনালেও বিৰাট টেষ্টি লাগে, চিকেনটো ভালেই লাগে, আৰু গাহৰিটো ক'বই নালাগে, কিন্তু ভাল লাগে বুলি চবেই কয় আৰু গাহৰি মাংস, কিন্তু লোকেল চিকেনো খুব ভাল লাগে, মই বহুত ভাল পাওঁ এনেকৈ শাকৰ লগত লোকেল চিকেন খাই। তো আজি ভাবিলোঁ শাকৰ লগতে লোকেল চিকেন বনাওঁ, আৰু লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আৰু এইখিনি খুব ধুনীয়াকৈ ভাজি লৈছোঁ 5-6 মিনিটমান সময়, তাৰ মাজতে ঢাকনো দিছোঁ এবাৰ দুবাৰ, আৰু ভালদৰে ভাজি লৈছোঁ। এতিয়া ইয়াতে পানী দিম, এনেকৈও খাব পাৰে, কোনোবাই যদি বিচাৰে পানী নিদিয়াকৈ খাব এনেকৈ খাব পাৰে, কিন্তু লোকেল চিকেনত অলপ পানী দিলে ভাল লাগে সৰহকৈ, সেইকাৰণে এতিয়া ইয়াতে এগিলাচ পানী দিম। আৰু ইয়াতে ভালদৰে পানী দিছোঁ, এতিয়া অলপ ভালদৰে এইখিনি উতলিবলৈ দিব, আৰু আমাৰ ধুনীয়া শাকৰ লগত লোকেল চিকেন ৰেডি হৈ যাব তাৰপাছত। আৰু মই একেবাৰে শেষত এতিয়া জলকীয়া এটা দিছোঁ ইয়াতে, এইটো একেবাৰে অপশ্যনেল হয়, কিন্তু মই মানে জলকীয়া খাই বহুত ভাল পাওঁ, আৰু এনেদৰে কেঁচা জলকীয়া হোৱাৰ আগত মই দিওঁৱে, চ' সেইকাৰণে দিলোঁ আৰু। আপোনালোকে দিবও পাৰে নিদিবও পাৰে, যদি কমকৈ জলকীয়া খায় তেনেহ'লে নিদিলেও হ'ব, যদি সৰহকৈ জলকীয়া খাই দিবও পাৰে। আৰু খুব ধুনীয়াকৈ উতলিছে, এতিয়া ইয়াতে এয়া ধনিয়া পাত দি দিম এতিয়া, আৰু এতিয়া ভালদৰে ইয়াতে ধনিয়া দি দিছোঁ, হৈ গৈছে আৰু এয়া লোকেল চিকেন, শাকৰ লগত লোকেল চিকেন ৰেডি। আৰু আজি অলপমান মনটো বেয়া, মানে বেয়া মানে কি হ'ল, আজি ওলাই যে গৈছিলোঁ, মোৰ অলপ কাম আছিলে, সেই কামত মই মানুহ এজন লগ পালোঁ, তেখেতো তাতে আহিছিল, আৰু কো ইনচিডেণ্টলি মানে তেনেকুৱা নহয় যে
এনে সবকে মতা হয় তেনেকেতো মতা নহয় ন কিছুমান মানে চিনি নাপালেতো তেনেকে মতা নহয়। কিন্তু কোইনচিডেণ্টলি তেওঁক মই মাতিলোঁ আৰু সুধিলোঁ তেওঁৰ ঘৰ ক'ত, মই নিজেও নাজানো তেওঁক মই কিয় মাতিলোঁ। তাৰপিছত তেখেতেও মোৰ লগত ভালকৈ কথা পাতিলে, মোৰ দেউতাৰ বয়সৰ হয়, সমবয়সীয়া হ'ব, গতিকে তেওঁ মোক সুধিলে ক'ত ঘৰ তোমাৰ, কাৰ ছোৱালী, তেনেকৈ মানে ক'ত চাকৰি কৰে দেউতাই, তেনেকৈ সুধিলে আৰু। ময়ো ক'লোঁ ক'ত চাকৰি কৰিছিলে দেউতাই, যিহেতু মোৰ দেউতা নাই। আৰু তেওঁ মানে দেউতাৰ ফ্ৰেণ্ড ওলাল তেওঁ মানে, আৰু দেউতাক মানে তেওঁ 95 মানৰ পৰা লগেই পোৱা নাই, আৰু গতিকে একো কানেকশ্যনে নাই, বহুত আগতে লগ পোৱা। আৰু তেওঁ গমেই নাপায় মোৰ যে দেউতা ঢুকাইছে, দেউতা যে নাই একদমেই গম নাপায়। তেওঁক যেতিয়া ক'লোঁ মই কাৰ ছোৱালী আৰু ক'ত কাম কৰিছিল দেউতাই, তেতিয়া তেওঁ ক'লে কি তুমি অমুকৰ ছোৱালী, সি ক'ত এতিয়া, কি কৰি আছে। মই ক'লোঁ যে নাই, দেউতাটো নাই, দেউতা বহুত আগতে ঢুকাল মোৰ। তেতিয়া মানে মানুহজন মানে খুব শ্বক খালে, মানে কি কোৱা, মই মানে একদমেই গম নাপাওঁ, তোমাৰ দেউতা নাই, মানে কেতিয়া ঢুকাল সি, মই তুমি যদি মোক এনেকৈ ক'লে, তুমি যদি বিলিভ কৰা, লাষ্ট উইকো মই তাৰ কথা আলোচনা কৰিছোঁ, মানে দেউতাৰ কথা ক'লে, তেনেকৈ ক'লে আৰু, তাৰ কথা আলোচনা কৰিছোঁ যিহেতু ফ্ৰেণ্ড আছিলে। মই একদমেই গম নাপাওঁ, মইতো ইনফেক্ট মই লগৰ এজনক কৈছিলোঁ, সি ক'ত আজিকালি, বহুদিন লগেই পোৱা নাই, বহুত বছৰ ইনফেক্ট লগ পোৱা নাই, তেনেকৈ কৈছে আৰু। আৰু 95 তেতিয়া দেউতাৰ বিয়াই হোৱা নাছিল, তেতিয়াই লগ পাইছিল। আৰু বিশ্বাস কৰক, গোটেইখিনি কথা যেতিয়া কৈছিল ইমান বেছি বেয়া লাগিছিল, মানে মোৰ বহুত বেছি বেয়া লাগিছিল, কাৰণ এনেকৈ মানে হঠাৎ দেউতাৰ লগৰ এজন লগ পাম বুলি ভবা নাছিলোঁ, আৰু লগ পালোঁ, বহুত বেয়া লাগিছিল মোৰ লগ পাই। তেখেতৰো বহুত বেয়া লাগিছিল যেতিয়া গম পালে যে দেউতা নাই আৰু এতিয়া। তাৰপিছত মোৰ বৰদেউতাহঁতকো লগ চিনি পায় আৰু, লগ পাইছে আগতে, তেনেকৈ ক'লে আৰু, তোমাৰ বৰদেউতাটো পুলিচ আছিল, তেনেকৈ সুধিলে, দেউতাই MMCHৰ চাকৰি কৰিছিল, তেনেকৈ সুধিলে। তাৰপিছত আৰু ক'লে বহুত ভাল মানুহ আছিল, বহুত বেছিয়ে ভাল আছিল, মোৰ বহুত ভাল ফ্ৰেণ্ড আছিল সি, এনেকৈ হঠাৎ কিবা হ'ল মই গমেই নাপালোঁ, বহুদিন কানেকশ্যনে নাই, তেনেকৈ মানে তেখেতক লগ পাই খুব ভাল লাগিল। আজি মনটো বেয়া লাগিছে কাৰণ তেনেকৈ আৰু, দেউতাৰ লগৰ এজন লগ পাইছোঁ কাৰণে হঠাৎ হয়তো অলপ ইম'চনেল হৈ গৈছোঁ। বাৰু যি কি নহওক, এইবোৰতো পাৰ্ট অফ এ লাইফ, এইবোৰ হৈয়ে থাকে মানুহৰ আৰু, আৰু হৈয়ে থাকে মাজে মাজে তেনেকুৱা কাবাক কাবাক লগ পালে। আৰু এতিয়া লোকেল চিকেনৰ ৰেচিপিটো অলমষ্ট ৰেডি হৈ গৈছে, আপোনালোকক মই ট্ৰাই কৰি কিনে দেখুৱাম কেনেকুৱা হৈছে, কেনেকুৱা বা বনাইছোঁ নাজানো। এতিয়া ভাত খাম, লগতে আছে লোকেল চিকেন আৰু লগতে আছে শাক ভাজি, বেছি একো বনোৱা নাই, মই জাষ্ট টেষ্ট কৰি আপোনালোকক কৈ আছোঁ কেনেকুৱা হৈছে। চিকেন বহুত ধুনীয়াকৈ সিজিছে, আৰু শাক ভাজি, লগতে নেমু লৈছোঁ, মজা লাগি যায়। মানে ব্ৰইলাৰ মাংসটোৰ বেলেগ টেষ্ট, কিন্তু লোকেল চিকেনৰ যিটো টেষ্ট, বহুত মজা টেষ্ট। আৰু মৰিচা শাক ভাজি, শাক ভাজি খাই মই বহুত ভাল পাওঁ, আৰু মৰিচা শাকটো বিৰাট টেষ্টি লাগে খাই। আৰু এয়া চিকেন, কলপাতত ভাত খাব পোৱা নাই বহুত দিন, সেইকাৰণে কলপাতৰ প্লেটত লৈছোঁ যাতে কলপাতত ভাত খোৱাৰ নিচিনা ফিলটো হয়। বহুত ধুনীয়াকৈ সিজিছে মাংস, ধুনীয়াকৈ সিজিলে খাই ভাল লাগে আৰু বহুত টেষ্টি হৈছে, বিশ্বাস কৰক। একো বেছি মছলাও দিব নালাগে, লোকেল চিকেনৰ এইটো ভাল যে বহুত কম মছলাতে বহুত টেষ্টি হয়। আপোনালোকক যে মই কৈছোঁ দুযোৰ নতুন কাপোৰ কিনিছোঁ আৰু আপোনালোকক দেখুৱাম বুলি, এইযোৰ এযোৰ কাপোৰ, এইযোৰ খুব ধুনীয়া কাপোৰ, এযোৰ চাওক, বুটিকৰ পৰা কিনিছোঁ, ধুনীয়া কটন কাপোৰ এযোৰ, নুনি ধুনীয়া হয় এযোৰ কাপোৰ, এইখিনি গোঁঠা নাছিলে, এইবোৰ পিছত গুঠিছোঁ, ধুনীয়াকৈ চিলাইছোঁ। আৰু এইযোৰৰ ব্লাউজ পিচটো চিলোৱাই হোৱা নাই, মেখেলাখন এনেকুৱা হয়, বুটিকৰ কাপোৰ হয়, খুব ধুনীয়া হয় কাপোৰটো, খুব মিহি হয় আৰু লগতে পিন্ধিবলৈ খুব আৰাম এইযোৰ কাপোৰৰ, গৰমত ভাল হয় এইযোৰ কাপোৰ। তাৰ লগতে এইযোৰ কাপোৰ এযোৰ কিনিছোঁ, এইটো মোৰ বিৰাট ফেভৰেট হয় কাৰণ ব্লেক মোৰ বহুত ফেভৰেট এনেই, আৰু তাতে কাপোৰযোৰ চাওকচোন ইমান ধুনীয়া কাম কৰা, বহুত ধুনীয়া হয় কাপোৰযোৰ, পিন্ধিবলৈও বহুত আৰাম, খুব ধুনীয়া। এইযোৰ বুটিকৰ কাপোৰ হয়, হোৱাইট কালাৰ আছে, ব্লেকত হোৱাইট কালাৰ ফুল আছে, আৰু মই সেইকাৰণে হোৱাইট কালাৰ দি গুঠিছোঁ ধুনীয়াকৈ, আৰু ব্লেকত হোৱাইট থাকিলে এনেও খুব ধুনীয়া দেখি। আৰু ইয়াৰ ব্লাউজটো মই খুব ধুনীয়াকৈ চিলাইছোঁ, এইটো ইয়াৰ ব্লাউজ হয়, চিম্পলকৈ চিলাইছোঁ, খালি অলপ ডিপ বেক দিছোঁ, লগতে এনেকুৱা ব্লাউজটো চাওক, পিঠিখনত সৰু সৰু বুটা আছে আৰু হাতখনত সৰু মিহি পটি এটা আছে, লগতে
এটু সব কি ধুনিয়া হৰু হৰু গুটা এটা খুব ধুনিয়া সিম্পলত মানে খুব ধুনিয়া এইটো কাপোৰ ইকারে আপোনালোকৰ দেখুৱালো শেয়ার কৰিলো আৰু কাপোৰ ঢেৰ আছে মই ভাবিছো এক্সট্ৰা কে এদিন কাপোৰৰ মানে অকল সাদৰ মেখেলা আৰু ব্লাউজৰ ডিজাইনৰ ভিডিওটা বনাম বুলি ভাবিছো এটো খুব ধুনিয়া মায়ে পিন্ধিছে এইযোৰ কাপোৰ এদিন খুব ধুনীয়া দেখিছে মাকো ভাল লাগিছে আৰু এইযোৰ কাপোৰ কিন্তু মই নাই পিন্ধা এইযোৰ মই আনিছোঁহে চিলাই থৈ দিছোঁ তেনেকৈ পিন্ধিব লগা হোৱা মানে জাগা নাই পিন্ধিব বিয়া চিয়া খাবার পাতিলে সো গাইজ আজির ভিডিওটো ইমানে আছিল আশা করো আজি ভিডিওটো চাই আপনাদের ভাল পালে আর যদি ভিডিওটো চাই ভাল পালে লাইক করব শেয়ার করব চ্যানেলটো সাবস্ক্রাইব করব একেবারে নাপাহরব পুনর লগ পাম এটি নতুন ভিডিওর হইতে বাই বাই।